তো হ্যালো গাইস, আপনারা কেনেকুৱা আছে? আমি আহিছো আৰু এটা নতুন ভ্লগলৈ। আৰু আজি আছে সৰস্বতী পূজা, আৰু আপোনালোক সৰস্বতী পূজাৰ বহু বহু বেচা থাকিল। আৰু আমি এতিয়া মুখ ধুম, গা ধুম, মায়ে গৰম পানী কৰি থৈ দিছে, তাৰপিছত আপোনালোক গা ধুই কিনে লগ পাম। তো বোলক ড্রেসটো কেনেকুৱা লাগিছে আপুনি কমেন্টত কৈ দিব। আৰু এতিয়া আমি যাই কিনে আপোনালোকক তাতে লগ পাম। বোলক আৰু ইয়াতে বজাৰ পাতিছে, আপোনালোকে চাব পাৰে। তো ইয়াতে ভগৱানৰ মূৰ্তি আছে, ইয়াতেও ফল বেছি আছে। তো এইটো আমাৰ নতুন পটাচিৰ টাউন হাই স্কুল। আপুনি মই মানে দেখাই দিম আপোনালোকক, মানে ৰাতি বহুত বৰষুণ আহিছিল ন, সেইকাৰণে পানী হৈ গৈছে। বাইদেউ ছাবস্ক্ৰাইব কৰিব কৈ দিয়ক। অ, কি চেনেলটোৰ নাম কি? ৰূপম বি ভ্লগছ। ৰূপম বি ভ্লগছ, অ'কে। আপোনালোক সকলোৱে ৰূপম বি ভ্লগছৰ যিটো চেনেল সেইটো যেন ছাবস্ক্ৰাইব কৰে। ই নতুনকৈ এইটো খুলিছে, বহুতো নজনা কথা আমাক শিকাই আছে। আমি আশা কৰিম আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰি তেওঁক যেন লাইক দিয়ে দেই। থেংক ইউ। এতিয়া আমি আপোনালোকক পূজাৰ যোগাৰটো দেখাম। আপোনালোকে এইটো চাব পাৰে, এইটো কল আৰু এইটো পূজাৰ মণ্ডপ। চাব পাৰে চাকি ফুল। তাৰপিছত আছে তানপুৰা, এইটো বজায়, আৰু এইটো আছে তবলা। চাব পাৰে, ধুনীয়া কৰি সজাই থৈ দিছে গাই নেলচন মেণ্ডেলা আছে। গাই নেলচন মেণ্ডেলা এইটো বাল্টিং, আৰু এইটো ফল পুরি কল। লাহে লাহে আমি পূজাটো আরম্ভ করি। আপনাদের মই স্কুলটো দেখাই দিম, এইটো একটা ক্লাসরুম, আপনাদের চাব পারে। আর যাতে বক্স আছে আপনাদের চাব পারে রুমটো, আর উপরতো আছে, মই আপনাদের উপর দেখাই দিম। আর কি প্লেস গাইছে আপোনালোকে কি ক'ব, আপোনালোকে সেইটো চাব পাৰে। এইটো এটা ফিল্ড, ইয়াতে বাস্কেটবল খেলে। আৰু ইয়াতে দুটা ফিল্ড আছে গাইছ, দুটা ফিল্ড আছে। এইটো এটা ফিল্ড গাইছ, আৰু এইটো এটা ফিল্ড, আপোনালোকে চাব পাৰে আগত। আৰু স্কুলটো বহুত ডাঙৰ গাইছ, আপোনালোকে চাব পাৰে। এইপিনে আছে এইটো হেড মেমৰ ৰুম, চাব পাৰে। বোলক তলত যাও।
প্লেস আর ইয়াতে একটা কুকুর আছে গাইস কুকুরে মু কুকুরে কাউরিক চাই আছে সব পারে রাইটু Itu ada film, itu ada film guys, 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 it
আপুনি চাব ইয়াতে মানে ওয়ালত কি আঁকিছে কেনেকুৱা লাগিছে এইটো কমেন্ট ছেকশ্যনত কৈ দিব আপুনি চাব পাৰে কি ধুনীয়া ভিউ ওপৰত পুৰা গছ গছনিৰে ভৰা আপোনালোকে চাব পাৰে আগত ইয়াতে বজাৰ পাতিছে আৰু এইটো নতুন বনাইছে বিল্ডিং ইয়াতে মোৰ মতে ফ্লেট বনাব ন গাইজ কমেণ্ট ছেকশ্যনত কৈ দিব কি বনাব পাৰে চ' ইয়াতে বজাৰ আহিছে বজাৰ পাতিছে ইয়াতে চ' আপোনালোকে চাবৰে ইয়াতে চাফা কৰি আছে এইটো আৰু আপোনালোকে এইটো চাবৰে ড্ৰয়িংটো এইটো কি লিখা আছে ইউজ মি গাইজ নতুন ফটাহিল টাউন হাই স্কুল চাবৰে ধুনীয়া হৈছে ড্ৰয়িংটো আপোনালোকে চাব পাৰে আমাৰ আগত নাচক পাৰে এইপিনে পানী আছে গাইজ এতিয়া পূজা ষ্টাৰ্ট কৰিব আৰু লাহে ধীৰে ত' আমি আপোনালোকক পূজাত পূজাত লগ পাম পূজা ষ্টাৰ্ট হৈ গৈছে আপোনালোকে চাব পাৰে সপূর্ণ তাম্বুল কাত ভরি ঐক্য
তো গাইস পূজা হে হল আর আমি ভিডিওটো এইখিনিতে সমাপ্ত করো ভিডিওটো ভাল লাগিলে ভিডিওটোক লাইক কৰি দিব আর চ্যানেলটোক সাবস্ক্রাইব কৰি দিব ধন্যবাদ তো গাইস সরস্বতী পূজা হে গোয়া বিছত আমাৰ সাব পৰা আমাৰ গোয়া হিল বৰখন হৈছিল আর আপোনালে সাইডে সাইডে সাব পৰা পুৰা শিলংৰ নেছনা পুৰা হিল বৰখন হৈছিল আর আপোনালে সাব পৰে আর কি সুন্দৰ পৰিবেশ আপোনালে সাব পৰে